আৰক্ষীৰ পৰা বাচিবলৈ পানীত জাপ চোৰৰ। ডেৰ ঘণ্টা মেটেকাৰ তলত নগাঁৱৰ গভাইট চোৰ। আৰক্ষীৰ জিম্মাৰ পৰা পলাইছিল চোৰ। পুখুৰীত আজি ৰাতিপুৱা জাপ মাৰিছে, নামটো ফিৰোজ খান। ফিৰোজ খান নামৰ চোৰ পানীত আৰু পাৰত আৰক্ষী। প্ৰথমে দুজন নামিল মেটেকাৰে ভৰি থকা পানীত, তাৰপিছত আৰু দুজন ধৰিলে চোৰটোক, কোনোমতে টানি আজুৰি আনিলে পাৰলৈ। নিশা নগাঁৱৰ বৰবজাৰৰ পৰা আৰক্ষীয়ে ধৰিছিল ফিৰোজক, পিছে পুৱা পলাল আৰক্ষীৰ জিম্মাৰ পৰা। পুখুৰীত আজি ৰাতিপুৱা জাপ মাৰিছে, ইয়াৰ আগতেও মানে তেওঁ কেইবাবাৰো চুৰি কেছ কেইটামানত ইনভল্ভ আছিলে আৰু ইতিমধ্যে তেওঁক কৰাতকৰীয়া হৈছিলে, জেল হাজতলৈও প্ৰেৰণ কৰা হৈছিলে। তথাপিও আৰু পুনৰবাৰ তেওঁ চোৰত মানে লিপ্ত হয়, মোবাইল ফোন চুৰ কৰে, ফোন চুৰ কৰে, টকা নগদ টকা 50,000 চুৰ কৰে, এনেকৈ কেইবাজনো কমপ্লেইন আছে। পাব্লিকে আমাক খবৰটো দিয়ে, সেই হিচাপে কৰায়ত্ব কৰিব যাওঁতে তেওঁ তাত জঁপিয়াই দিয়ে। নগাঁৱৰ পৰা দুলেন বৰা, ৰিপৰ্ট DY 365।